এপিএসসি কেলেঙ্কারি তৃতীয়জন অভিযুক্ত গ্রেপ্তার এসআইটি ধনশ্রীর নিয়োগ কেন্দ্র সহকারী নিয়োগ বিষয়া রাকেশ দাসক গ্রেপ্তার বেলতলার বনগাঁওর ভাড়াঘর লুকাই আছিল রাকেশ দাস আহিবই কাৰণত কোনেও বাধা দিব নোৱাৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক উদ্দেশ্যি ঘোষণা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসমত বিজেপি চৰকাৰ থকাৰ বাবে কিমান দূৰে সোমাব নোৱাৰে এটা ওচৰাই ৰাজ্যৰ একেদিনাই গ্ৰেপ্তাৰ তিনি ঘুচখোৰ চৰকাৰী বিষয়া কৰ্মচাৰী ধূলা আৰক্ষী থানাৰ ঘুচখোৰ অচি অজয় কুমাৰ সন্দিকৈ গ্ৰেপ্তাৰ বকুত উৎকোচ লৈ জেলত পৰিছে জ্যেষ্ঠ সহায়িকা আৰু বহৰী মণিপুৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLFৰ যুদ্ধবিৰতি ঘোষণা কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ যুদ্ধবিৰতিৰ চুক্তি স্বাক্ষৰৰ পিছতে UNLFক আদৰণি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আনন্দৰাম বৰুৱা বঁটা বিলুপ্তি ঘটাই আৰম্ভ কৰিব আনন্দৰাম বৃত্তি অন্তিমবাৰলৈ আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰি ঘোষণা মুখ্যমন্ত্ৰীৰ পঞ্চম অষ্টম দশম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে লাভ কৰিব এই বৃত্তি